সকলোকে নমস্কাৰ মই মিছেছ ৰিনী দাস আৰু এটা নতুন ভিডিঅলৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ আৰু প্ৰথমতে সকলো অসমবাসীক মোৰ বিহুৰ শুভেচ্ছা জনালোঁ আৰু আজি মই আপোনালোকক আমাৰ লখৰাৰ বিহুখন দেখাবলৈ চেষ্টা কৰিম আহকচোন চাওঁ আমাৰ এই লখৰাৰ বিহুখন কেনেকুৱা হৈছে আৰু কিমান মানুহ হৈছে তাৰে অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল এয়া চাওক আমাৰ লখৰাৰ বিহু এই ব্যৱস্থাটো ৰখা প্ৰথম হোৱা গানটো আমি ৰিণিকি ৰিণিকি গাবলৈ আছে আমি গামহে এতিয়া বহাগ বিহুৰ শুভেচ্ছা থাকিল নিতা অহা নাই নিতা অহা নাই বিহুৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব আৰু যদি ভাল লাগিছে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল এয়া হৈছে মোৰ ছোৱালী মোৰ বোৱাৰী দুজনী ছোৱালী আৰু বোৱাৰী আৰু নাতি আমি গোটেইকেইজনী আহিছিলোঁ চাবৰ কাৰণে চালোঁ আৰু অলপ ফূৰ্তি কৰিলোঁ বেছি টাইম আৰু থাকিব নোৱাৰোঁ কাৰণ নাতিনীয়ে একদম দৌৰাই ফুৰাইছে এইপিনে সেইপিনে দৌৰাই লৈ ফুৰাইছে চ' আমি এতিয়া যামগৈ ভিডিঅ'টো চাওঁ এনেকৈ সহজ কৰিলে ভাল লাগিব এইফালে আছে আমাৰ এইফালে গাব এইফালে দেই সহজ